অসমত উপস্থিত হোৱা প্ৰধানমন্ত্ৰীয়ে আজি নলবাৰীত নিৰ্বাচনী প্ৰচাৰ চলাব নলবাৰী বৰকুৰাত বিশাল জনসভাত অংশ গ্ৰহণ কৰিব দেশৰ প্ৰধানমন্ত্ৰী গৰাকীয়ে বৰপেটা লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মোদীয়ে আৰু এইখন জনসভাত 2 লক্ষাধিক লোক সমবেত হোৱাৰ লক্ষ্য ৰাখিছে বিজেপিয়ে ইতিমধ্যে পুৱাৰে পৰা নলবাৰীৰ জনসভালৈ আগমন ঘটিছে বিভিন্ন প্ৰান্তৰ লোকৰ জনসভাৰ বাবে কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা বৰপেটা লোকসভা সমষ্টিৰ উপৰিও তামুলপুৰ বাক্সাকে ধৰি কেইবাখনো জিলাৰ কৰ্মী এই জনসভাখনত উপস্থিত থাকিব কালিৰ দিনটোত প্ৰধানমন্ত্ৰীগৰাকী অসমত উপস্থিত হৈছিল আৰু গুৱাহাটীৰ জি এছ ৰোডৰ মাজেৰে আগবাঢ়িছিল প্ৰধানমন্ত্ৰীৰ কৰ্মভয় আৰু সেই সময়ছোৱাত হাজাৰ হাজাৰ জনতাৰ এনেদৰে আগমন ঘটা পৰিলক্ষিত হৈছিল প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ আৰু আজি তেওঁ উপস্থিত হ'বগৈ নলবাৰীত নিৰ্বাচনী প্ৰচাৰ চলাব নলবাৰীৰ বৰকুৰাত এক বিশাল জনসভাত তেওঁ সম্বোধন কৰিব বৰপেটা লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী হৈ আজি নিৰ্বাচনী প্ৰচাৰ চলাব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু এই মুহূৰ্তত নলবাৰীত কেনেধৰণৰ প্ৰস্তুতি চলিছে কৈলাশ একাতাত উপস্থিত আছে কৈলাশ আমি আপোনাৰ পৰা এই মুহূৰ্তত তাত আপুনি যিটো উপস্থিত আছে প্ৰস্তুতি সন্দৰ্ভত প্ৰথমে জানি ল'ব বিচাৰিছোঁ আশাক ৰশ্মিতা আজি যিহেতু নলবাৰীলৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বৰপেটা লোকসভা সমষ্টিৰ যি প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব আহিব যাৰ বাবে এতিয়া তুংগত আচলতে প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে আৰু প্ৰায় প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ সাজু হৈ পৰিছে সকলো ধৰণৰ ব্যৱস্থা ইয়াত কৰা হৈছে আৰক্ষীৰ লোকসকলে প্ৰতিটো দিশ আচলতে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ লোকসকলে প্ৰতিটো দিশ তন্নতন্ন কৰিছে যিসকল লোক আহিছে তেওঁলোকক সকলো যাতে সুৰক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ গাফিলতি নহয় তাৰ বাবে সকলো ধৰণৰ ব্যৱস্থা কৰিছে অন্যহাতে সাধাৰণ লোকে হওক বা প্ৰতিগৰাকী লোক অহাৰ ক্ষেত্ৰতো বিভিন্ন ধৰণৰ পথৰ নিৰ্দেশনাৰে এই স্থানলৈ অহাৰ নিৰ্দেশ প্ৰেৰণ কৰিছে আৰু এই মুহূৰ্তত আমি সভাস্থলীৰ কিছু দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ যিহেতু এই মুহূৰ্তত ইয়াত পূৰ্ণ প্ৰস্তুতি চলিছে আৰু প্ৰতিগৰাকী আচলতে যে বিজেপিৰ কাৰ্যকৰ্তাই আচলতে এতিয়া দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ সাজিছে অন্যতে উল্লেখ কৰিব বিচাৰিছোঁ চাওক আজি যিখন আচলতে ইয়াত জনসভা হ'ব এই সভাখনত যিহেতু যদিও বৰপেটা লোকসভা সমষ্টি কেন্দ্ৰিক বুলি কোৱা হৈছে কিন্তু ইয়াৰ যি উপকণ্ঠ বৰপেটাই হওক বা বিভিন্ন আচলতে ইয়াৰ উপকণ্ঠ জিলাসমূহৰ কাৰ্যকৰ্তাসকল হ'ব আৰু এই সভাখনৰ পৰাই আচলতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে অসমৰ নিৰ্বাচনী এক প্ৰকাৰ প্ৰচাৰ চলাব বুলি ক'ব পাৰিব আৰু এইখনৰ পৰাই ৰণৰংকা বজাব দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কাৰণ উল্লেখ কৰিব বিচাৰিছোঁ যিটো আজি যিহেতু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰো আচলতে শেষ দিনটো হ'ব আৰু ইয়াৰ পৰাই প্ৰতিটো স্তৰৰ আচলতে নিৰ্বাচনী প্ৰচাৰ এক প্ৰকাৰ মাইলৰ খুঁটি যেন হ'ব এই সভাখন আৰু এই সভাখনক লৈ আচলতে যথেষ্ট উৎকণ্ঠাৰে বাট চাইছে এতিয়া প্ৰতিগৰাকী বিজেপি কৰ্মী আৰু যিহেতু আজি কিছু মুহূৰ্তৰ পিছত প্ৰায় 10 মান বজাত নলবাৰীত অহাৰ কথা আছে আৰু 10 মান বজাত নলবাৰী এই স্থান পাব তাৰ পিছতে প্ৰায় 10:30 বজাত জনসভা সম্বোধন কৰিব আৰু প্ৰায় 1.5 পৰা 2 লক্ষাধিক যিহেতু বিজেপিৰ ফালৰ পৰা কোৱা হৈছে যে 1.5 পৰা 2 লক্ষাধিক লোক ইয়াত উপস্থিত হ'ব প্ৰস্তুতি চলিছে সমান্তৰালভাৱে দেখুৱাব বিচাৰিছোঁ যিসকল আচলতে নিৰাপত্তাৰক্ষী যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী হ'ব নিৰাপত্তাৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ আচলতে গাফিলতি বা সুৰুঙা নাথাকে তাৰ বাবে এতিয়া পূৰ্ণ প্ৰস্তুতি চলিছে আৰু বিভিন্ন ধৰণৰ আচলতে লোক আহিছে সভালৈ আৰু বিভিন্ন প্ৰান্তৰ পৰা আহিছে আৰু এগৰাকী আচলতে শাৰীৰিকভাৱে অক্ষম ব্যক্তি ৰৈছে মই অকণমান যদি পাৰোঁ কথা পাতিম হওক সভা চাবলৈ আহিছে ধন্যবাদ জনাইছো আচলতে এইগৰাকী শাৰীৰিকভাৱে সক্ষম ব্যক্তিও দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ আহিছে আৰু এনেধৰণে আচলতে জৰিয়ে ক'ব যে এনেধৰণে প্ৰতিগৰাকী আচলতে লোকে উৎকণ্ঠাৰে বাট চোৱা পৰিলক্ষিত হৈছে আৰু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী যিহেতু নলবাৰীলৈ প্ৰথমবাৰৰ বাবে আহিব আৰু প্ৰথমবাৰৰ বাবে অহাৰ বাবে এতিয়া পূৰ্ণ প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে ৰশ্মিতা নিশ্চয় কৈলাশ আপুনি ইতিমধ্যে দেখুৱাইছে যে ইতিমধ্যে এজন এজন লোকৰ সমাগম ঘটা পৰিলক্ষিত হৈছে বতৰ প্ৰতিকূল নেকি তাত চাওক ৰশ্মিতা যোৱাকালি যদিও ক'বলৈ যে মঙলবাৰৰ দিনটোত প্ৰতিকূল বতৰ আছিল বা নিশা পৰ্যন্ত বৰষুণ আহিছিল যদিও বৰ্তমান সময়ছোৱাত সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে বেলি ওলাইছে আৰু এই সুন্দৰ পৰিৱেশ ফৰকাল দেখিবলৈ পোৱা গৈছে যদিও যিখন আচলতে জনসভাস্থলীৰ বিভিন্ন প্ৰান্তত যিটো এখন বিশাল পথাৰ হয় বিভিন্ন প্ৰান্তত যদিও পানী জমা হৈছে তথাপিও কিন্তু আচলতে আশাবাদী হৈ আছে যে যিটো বতৰটো ফৰকাল হৈ আছে তাৰ ফলত যদিও কিছু সমস্যা যদিও লোক সাধাৰণ ৰাইজৰ ক্ষেত্ৰত হ'ব কিন্তু তথাপিও যেন সভাখনৰ যদি বতৰ বৰষুণ নাহে তেতিয়াহ'লে সুন্দৰভাৱে সভাখন পাৰ হ'ব আৰু যাৰ বাবে এতিয়া সকলোৱে
সেই আশা করেছে যে কোনো ধরনের বতরের ফল যাতে বতর কোনো দাউরিয়া হোক বা বরুণ না হয় তার ভাবে সকলে সেই অপেক্ষা করেছে ভাল হোক বতর তার সমান্তরভাবে সকলে অধীর অপেক্ষার বাট চা পরিলক্ষিত হয়েছে দেশের প্রধানমন্ত্রীগী আর বর্তমান সময়সত এক সুন্দর পরিবেশ বিরাজ করেছে আর বতরও যে সুন্দর বর্তমান সময় বতরও সরকাল হওয়া দেখি অর্থাৎ এই স্থান যত আপনি উপস্থিত আছে তাতে বহুকেখন গেটর ব্যবস্থা করা হয়েছে আর হয়তো টনক টনক সকলকে পরীক্ষা করা হব তারপরে ভিতর সুমাবলে দিয়া হব এক বিশাল বেরিকেড এনেদরে বাঁধি দিয়া হয়েছে আর এই বিশাল বেরিকেড কৈলাস এই পথারখনের চারিওফালে গড়ি তোলা হয়েছে যাতে সকল পরীক্ষা করার পিছতে ভিতর সুমাব পাৰিব। নিশ্চিতভাবে রশ্মিতা চাওক এই যখন আসলে সভার স্থান বরকুড়া আর এই বরকুড়ার সমীপবর্তী যুম স্থান আছে এই সমূহ স্থানত আরক্ষী হোক বা অর্ধসামরিক বাহিনী হোক বা বিভিন্ন ধরনের আসলে দেশের সুরক্ষার ব্যবস্থা জড়িত থাকা কর্মীসলক নিয়োজিত করা হয়েছে বিশাল এই অঞ্চলত সমান্তরভাবে এই অঞ্চলত মানে উল্লেখ করব যে এই অঞ্চলত বরকুড়া হোক বা লাউদ্দল হোক এই অঞ্চল সমূহত যাতে কোন ধরনের ড্রোন উড়াব নয় ড্রোন বা কোন ধরনের ড্রোন উড়াব নয় তার ক্ষেত্রতো নিষেধাজ্ঞা জারি করা হয়েছে আর এই যুদ্ধ আপনার আমার দর্শক দেখা পাইছে এই সময় আসলে নিরাপত্তারক্ষী যুদ্ধ লোক আসব সেয়া প্রতিগী লোক আসলে পরীক্ষা নিরীক্ষা করব তারপরে ভিতর সুমাবলে দিব আর মোদীর যনসভা জনসভাত অংশগ্রহণ করবরক ভাগ লোবলে দিব আর এই সময় নিরাপত্তারক্ষীর পরীক্ষা নিরীক্ষা করার পিছতে আসলে ভিতর সুমাব আর এই মুহূর্ত আসলে এজন দুজনক লোক আছে যদি সম্ভব হয় আমি যদি প্রতিক্রিয়া এই মুহূর্তে কিছু পাব পারো যখন লোক আছে বর্তমান তালে কি আশা লোক প্রধানমন্ত্রীগুলি চাবলে হয় নিশ্চিতভাবে আমি কথা পাতবলে চেষ্টা করি তারপূর্বে আমি কিছু কিছু দৃশ্য অংশ দেখাব বিচার যেহেতু সময় যার দুগারী লোক অহা আরম্ভ করেছে কেন ধরনের আসলে দেশের প্রধানমন্ত্রীগুলো কেন ধরনের উৎকণ্ঠিত হয়েছে বাইদেউ বাইদেউ অকনমান আগুয়াইলে ভাল হব যথেষ্ট লোক আছে কর্মীসক আছে জানিলে বিচারিম বাইদেউ অকনমান আগুয়াইলে ভাল হব কোরপরা আছে আপনি নলবাড়ী পিএইচসির পৰা কি কব সভার বাবে লোক সাধারণ লোক অহা আরম্ভ করেছে ভালেই কম কারণ মই যিমানখিনি মানে গম পাইছো জানিছো আমি আমার মই পিএইচসি ডিপার্টমেন্টের হয় আপনি বিভাগীয় পিএইচসি কি কব আজ দেশের প্রধানমন্ত্রী গড়া কি আহিব বহুত এক্সাইটেড বহুত ভাল লাগিব আজি নিজে মানে মানে উচৰৰ পৰা দেখাব নিশ্চিতভাবে ধন্যবাদ জানাইছো আসলে প্রতিগী লোকে উৎকণ্ঠার বাট চাইছে দেশের প্রধানমন্ত্রীগী আহিব আর জনসভা আসলে সভার যে ভাষণ শুনবলে এটা প্রতিগী লোকে আসলে উৎকণ্ঠার বাট চাইছে যেহেতু সময় প্রায় 10:30 মানত মূল সভাখন আরম্ভ হব আর তার এটা সকলে এনে ধরনের আসলে রশ্মিতা উৎকণ্ঠার বাট চাওয়া পরিলক্ষিত হয়েছে আর যদিহে সম্ভব হয় আমি কথা পাতবলে চেষ্টা করি কিন্তু তারপূর্বে আমি কিছু দৃশ্যাংশ দেখাইছো কারণ সময় বাগরের দুগারীকৈ যদিও লোক আছে বিভিন্ন কামত নিয়োজিত হয়েছে বা বিভিন্ন প্রান্তরে ব্যস্ত হয়ে থাকা পরিলক্ষিত হয়েছে তার মজাতে আমি সময়ের লগেলে কিছু কিছু লোকের মন্তব্য শুনাবলে চেষ্টা করি কিন্তু এই মুহূর্তে আমি দেখাব বিচার যে ইয়াত পূর্ণোদ্যমে আসলে প্রস্তুতি চলছে সকলে এটা দেশের প্রধানমন্ত্রীগীক আদরিবলে সাজু হওয়া পরিলক্ষিত হয়েছে রশ্মিতা নিজকৈ দৃশ্য দেখুৱাই থাকিব নলবাৰীৰ পৰা পোনপতি সম্প্ৰচাৰ আমি আগবঢ়াইছোঁ যিটো নলবাৰী বৰকুৰাত আজি কিছু সময়ৰ পিছতে প্ৰায় হয়তো 10:30 তাত দেশৰ প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হ'বগৈ আৰু এনেধৰণে এতিয়া কটকটে নিৰাপত্তা বাহিনী গঢ়ি তোলা হৈছে আৰু এজন এজনকৈ লোকৰ আগমন ঘটা পৰিলক্ষিত হৈছে বিশাল জনসভা য'ত 2,00,000 লোকৰ সমাগম ঘটিব বুলি আশা কৰা হৈছে বিভাগীয় যিসকল কৰ্মচাৰী আছে বা প্ৰতিটো বিভাগৰ তাত লোকসকল বৰমৰীয়াসকল গৈ তাত উপস্থিত হৈছে প্ৰশাসনৰ শীৰ্ষ বিষয়াসকল তাত উপস্থিত আছে যাতে নিৰাপত্তাৰ ক্ষেত্ৰত কোনো যাতে সুৰুঙা ৰৈ নাযায় মেটেল ডিটেক্টৰ ব্যৱস্থা কৰা হৈছে যাতে সেই তাৰ মাজেৰেহে লোকসকল ভিতৰলৈ যাব পাৰিব আমি দেখুৱাইছোঁ এনেদৰে গোটেই এই পথাৰখনত এনেদৰে বিশাল বেৰিকেড গঢ়ি দিয়া হৈছে আৰু এই দুৰ্গ আৰু মাজে মাজে কিছু পানী দেখিবলৈ পোৱা গৈছে বৰষুণৰ পানী আমি কৈলাছ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ গতিকে ইয়াৰ বাবে কিবা ব্যৱস্থা কৰা হ'ব নেকি যাতে লোকসকলৰ কোনো অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয় ভিতৰত পথাৰৰ মাজত পানী দেখিবলৈ পোৱা গৈছে কৈলাছ হয় নিশ্চিতভাবে রশ্মিতা যাকালেও যেহেতু বরুণ নেড়ানেপেরা বরুণ হয়েছিল আর যার ফলত এই পথারখনত বা নিশা পর্যন্ত বরুণ হয়েছিল আর যাকালি যে মঙ্গলবার যুদ্ধ আসলে পানি সমূহ নিষ্কাশন করার ক্ষেত্রে বিভিন্ন ধরনের ব্যবস্থা গ্রহণ করেছিল মেশিনারি পানি সমূহ ইয়ারপরা লই যা হয়েছিল নিষ্কাশন করে আর আজ যেহেতু নিশা আর বরুণ আইছে হয়তো ইয়ার পানি কিছু থাকিব যদিও কিছু কিছু ব্যবস্থা গ্রহণ নিশ্চিতভাবে করব কারণ এই পানি যুদ্ধ জমা হয়ে থাকা পানির হয়তো সাধারণ লোক হয়তো কিছু কিছু সমস্যার সম্মুখীন হওয়া নিশ্চয় সম্মুখীন হব আর যার
এইসমূহ পানী হয়তো নিষ্কাশনের ক্ষেত্রে কিনা ব্যবস্থা গ্রহণ করব যদিও বর্তমান সময়সাত এই মুহূর্ত কোনো ধরনের তেনে ব্যবস্থা গ্রহণ করা দেখবলে পাওয়া যায় কিন্তু যা নাই কিন্তু যখন লোক আহি আছে তেওঁলোকৰ মন্তব্য আপুনি যদি পারে লোবলে চেষ্টা করে থাকবে নিশ্চিতভাবে আমি রশ্মিতা সাধারণ লোক সাধারণ লোকের ভাষ্য লোবলে চেষ্টা করব নিশ্চিতভাবে কথা পাতিবলে চেষ্টা করিম কিন্তু এই মুহূর্তে যেহেতু কম সংখ্যক লোক আহি থাকা দেখবলে পাওয়া গেছে বিশেষক নিরাপত্তার লোকসলে ইয়াত গিজ গিজাই থাকা বা থাকা দেখবলে পাওয়া গেছে কিন্তু সাধারণ লোকের আমি কথা পাতি চেষ্টা করি তারপর আমি আসলে দৃশ্যাঙ্কসমূহে দেখাব বিচার আসলে কিদরে ইয়াত এটা প্রধানমন্ত্রীগীর সভাক সাজু হয়ে পড়েছে সৌদিকে আসলে পটপটিয়া নিরাপত্তার বেষ্টনীর মাজত আসলে এই সময়সাত ব্যবস্থা চলা পরিলক্ষিত হয়েছে আর কিছু মুহূর্তের পিছত হয়তো আমি সাধারণ লোকসমূহরপরা আমি কথা পাতি চেষ্টা করি যেহেতু ইয়াক কিছু মুহূর্তের পিছতে প্রায় লক্ষ লক্ষ লোক উপস্থিত হব আর যেহেতু বিজেপির ফলপর কোয়া হয়েছে প্রায় দেড় লক্ষরপরা দুই লাখ মানুষ ইয়াত সমাগম হবা কিন্তু এই মুহূর্তে মানুষ যদিও আহিছে কমকে অহা দেখবলে পাওয়া গেছে আর সময়ের লগেলগে নিশ্চিতভাবে বেশি মানুষের সংখ্যা বৃদ্ধি হব মই পুনৰ উল্লেখ করছো যেহেতু সব রশ্মিতা ইয়াত বরপেটা লোকসভা সমষ্টির অন্তর্ভুক্ত দহটাক বিধানসভা সমষ্টির সাধারণ লোক উপস্থিত হব আর জনতা উপস্থিত হব সমান্তরভাবে ইয়ার যে উপকণ্ঠ অঞ্চলেরও যে সাধারণ রাইজ ভোটারে হোক বা রাইজে হোক উপস্থিত হব আর প্রধানমন্ত্রীগীর আসলে যাষণ আসলে ভাষণ শুনবলে সকলে আসব আর ভাষণ শুনার এটা উৎকণ্ঠার আসলে নলবাড়ীবাসী হোক বা ইয়ার উপকণ্ঠ জেলার লোকসলে অধীর উপেক্ষারে বাট চাইছে আর প্রধানমন্ত্রীকে আদরিবলে আসলে এটা সকলে উঠি পড়ি লগা পরিলক্ষিত হয়েছে আর কিছু মুহূর্তের পিছতে আমি নিশ্চিতভাবে সাধারণ লোকসলের মনের প্রতিক্রিয়া ব্যক্ত জানিব বিচারিম কিন্তু কিছু মুহূর্তের পিছতে ইয়াত যেহেতু যথেষ্ট সংখ্যক লোক উপস্থিত হব আর সেইসমূহ লোকের পর আমি কথা পাতিম কিন্তু এক প্রকার যে কিছু মুহূর্তের পিছত এয়া মোদীময় নলবাড়ী হয়ে পড়ব সেয়া নিশ্চিত রশ্মিতা আর মোদিয়ে এই যে বিশাল জনসভার পরাই যে লোকসভা নির্বাচনের রণতঙ্কা বজাব রশ্মিতা হয় নিশ্চয় কৈলাসৰ সহযোগত নলবাৰীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাইছোঁ যে প্ৰধানমন্ত্ৰীৰ আগমন ইতিমধ্যে অসমলৈ দুদিনীয়া কাৰ্যসূচীৰে কালিৰ দিনটো গুৱাহাটী নিশা তেওঁ কইনা ধৰাৰ থকাৰ পিছতেই আজি তেওঁ নলবাৰীলৈ যাব যিহেতু আজি নলবাৰীৰ আমি এই স্থানত দেখুৱাইছোঁ যে বৰকুৰা এই বৰকুৰাৰ এই স্থানতে এখন বিশাল জনসভা তেওঁ সম্বোধন কৰিব আৰু ইতিমধ্যেই কটকটীয়া নিৰাপত্তা বিহু গঢ়ি তোলা হৈছে নিশা যদিও বৰষুণ আহিছিল গতিকে পথৰ মাজে মাজে কিছু পানীৰ ডোঙা দেখিবলৈ পোৱা গৈছে কিন্তু কালিৰ দিনটোত সেয়া পানী নিষ্কাশনৰ ব্যৱস্থা কৰা হৈছিল বুলি ইতিমধ্যে কৈলাসে জনাইছে কিন্তু সমান্তৰভাৱে বৰ্তমান এজন এজনকৈ লোকৰ আগমন ঘটিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ আৰু কালিৰ দিনটোতো আমি দেখিছিলোঁ যে ৰাইজৰ মাজত কেনেধৰণৰ পাৰ ভঙা উৎসাহ সকলো লোকৰ স্বতঃস্ফূৰ্ত সঁহাৰি প্ৰধানমন্ত্ৰীগৰাকীক চাবলৈ বা তেওঁক এনেদৰে এবাৰ প্ৰত্যক্ষ কৰিবলৈ তেওঁৰ একপি ফটো নিজৰ মোবাইলত আবদ্ধ কৰিবলৈ কালিৰ দিনটোত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক তেনেধৰণৰ এটা ছবি দেখিবলৈ পোৱা গ'ল তেওঁ উপস্থিত হোৱাৰ লগে লগে জনতাৰ মাজত এয়া উৎসাহ উদ্দীপনা কেৱল বিজেপি কৰ্মী বা সমৰ্থকসকলে নহয় সাধাৰণ লোকসকলৰ মাজতো আন একেই উৎসাহ দেখিবলৈ পোৱা গ'ল সমান্তৰালভাৱে নলবাৰীলৈও আজি কেৱল নলবাৰীলেই নহয় নলবাৰীৰে নহয় বাক্সা তামোলপুৰ বিভিন্ন প্ৰান্তৰ পৰা বহুসংখ্যক লোকৰ আগমন ঘটিব বৰপেটাৰ পৰা বহু লোকৰ আগমন ঘটিব আৰু তাৰ বাবে এতিয়া এনেধৰণৰ ব্যৱস্থা কৰা হৈছে আৰু কটকটীয়া নিৰাপত্তা বিহু গঢ়ি তোলা হৈছে নলবাৰীৰ বৰকুৰাৰ এক বিশাল মণ্ডপ গঢ়ি তোলা হৈছে বিশাল মণ্ডপ নিৰ্মাণ কৰি তোলা হৈছে আৰু জনসভাৰ কাষতে হেলিপেডৰ ব্যৱস্থা কৰা হৈছে প্ৰধানমন্ত্ৰীগৰাকী খানাপাৰাৰ পৰা নলবাৰীলৈ যাব আৰু সেই জনসভাতে অংশগ্ৰহণ কৰিব আৰু সেই জনসভাৰ বাবে কেনে ব্যৱস্থা কৰা হৈছে ইতিমধ্যেই আমি কৈলাসৰ সহযোগত দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰ নলবাৰীৰ পৰা আৰু ইতিমধ্যেই কৈলাসে জনাইছে যে হয়তো 10:30 আশে পাশে তাত প্ৰধানমন্ত্ৰীগৰাকীৰ হেলিকপ্টাৰ গৈ অৱতৰণ কৰিবগৈ আৰু তাৰপিছতে তেওঁ সেই বিশাল জনসভা সম্বোধন কৰিব ইয়াত আমি দেখুৱাইছোঁ যে কেনেধৰণৰ ব্যৱস্থা গঢ়ি তোলা হৈছে বিভাগীয় লোকসকল আৰু সেই শীৰ্ষ পৰ্যায়ৰ লোকসকল তাত উপস্থিত আছে সমান্তৰালভাৱে আমি দেখুৱাইছোঁ যে এই পথাৰখনৰ চাৰিওফালে এনেধৰণে বেৰিকেড গঢ়ি তোলা হৈছে যাতে কোনো যাতে সুৰুঙা ৰৈ নাযায় কোনো যাতে ক্ৰুটি ৰৈ নাযায় আৰু যথেষ্ট যিটো নিৰাপত্তা থাকে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ ক্ষেত্ৰত আৰু প্ৰট'কলৰ ভিতৰত সকলোখিনি হ'ব লাগিব গতিকে তাৰ বাবেও যাতে কোনো ধৰণৰ ক্ৰুটি ৰৈ নাযায় তাৰ বাবে এনেদৰে আজিৰ দিনটোত এনেদৰে প্ৰশাসন তাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে সমান্তৰালভাৱে ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা এজন এজন লোকৰ আগমন ঘটা পৰিলক্ষিত হৈছে